নমস্কার আপোনালোকে চাই আছে দা স্পটন স্টুডিওত মই সুস্মিতা এই মুহূৰ্তত লৈ আহিছো এটা বৰ খবৰ আপুনিও ভুয়া ডিগ্ৰী চাৰ্টিফিকেট উলিয়াইছিলে নেকি যদিহে আপুনি ভুয়া ডিগ্ৰী চাৰ্টিফিকেট উলিয়াইছিলে তেনেহলে আপুনি সাৱধান হওক আপোনাৰ যাব পাৰে চৰকাৰী চাকৰি যদিহে আপুনি শিক্ষকতা কৰি আছে তেনেহলে আপোনাৰ সেই শিক্ষকতাৰ চাকৰিটো আপোনাৰ হাতৰ পৰা যাব পাৰে আনহাতে আপুনি জেললৈ যাব লগাও হ'ব পাৰে আজিৰে পৰা জিলাই জিলাই প্ৰতিখন জিলাতে ভুৱা ডিগ্ৰী চাৰ্টিফিকেট যিসকলে উলিয়াইছিলে সেইসকলৰ বিৰুদ্ধে দ্ৰুত গতিত অভিযান আৰম্ভ হ'ব আৰু তেওঁলোকৰ বিৰুদ্ধে লগে লগে একচন লোৱা হ'ব তেওঁলোকৰ সেই চৰকাৰী চাকৰিটো যাব লগতে তেওঁলোক যাব লগা হ'ব পাৰে জেললৈ জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ আজিৰে পৰা ভুৱা ডিগ্ৰী ধৰে শিক্ষকৰ বিৰুদ্ধে আৰম্ভ হ'ব অভিযান ভুৱা ডিগ্ৰী ধৰে শিক্ষকে হেৰুৱাব চাকৰি জেল যাব লগাও হ'ব পাৰে সেইসকল শিক্ষক শিক্ষা বিভাগে প্ৰস্তুত কৰিছে তালিকা জিলাই জিলাই আজিৰে পৰা আৰম্ভ হ'ব অভিযান আজিৰে পৰা ভুৱা ডিগ্ৰী ধৰি শিক্ষকৰ বিৰুদ্ধে আৰম্ভ হ'ব অভিযান জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে ভুৱা ডিগ্ৰী ধৰি শিক্ষকে হেৰুৱাব পাৰে এতিয়া চাকৰি আজিৰে পৰা ভুৱা ডিগ্ৰী ধৰি শিক্ষকৰ বিৰুদ্ধে আৰম্ভ অভিযান এই অভিযানত যিসকল শিক্ষকৰ ডিগ্ৰী ভুৱা প্ৰমাণিত হয় তেওঁলোকে চাকৰি হেৰুওৱাৰ উপৰিও জেল যাত্ৰাও কৰিব লাগিব ইতিমধ্যে শিক্ষা বিভাগে ডিগ্ৰীৰ প্ৰমাণ পত্ৰ পুনৰীক্ষণ কৰি নিজাববীয়াকৈ প্ৰস্তুত কৰিছে তালিকা এই তালিকাৰ ভিত্তিতে জিলাই জিলাই সোমবাৰৰ পৰা অৰ্থাৎ আজিৰে পৰা আৰম্ভ হ'ব অভিযান আৰু উল্লেখ্য যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশনা মৰ্মে অসম চৰকাৰৰ স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্ট দিছপুৰৰ পৰা প্ৰেৰণ কৰা পত্ৰ নং ECF 9284755 স্কুল এডুকেশ্যন বিভাগৰ সচিব তথা IAS নারায়ণ কোরে মুখ্যমন্ত্রীর পর লাভ করা পত্র নং CMS 38/2022 Vol. 1 262 ডেট 10 তারিখের বিষয়ে উল্লেখ করে এলিমেন্টারি এডুকেশনের সঞ্চালকালয় আর সেকেন্ডারি এডুকেশন সঞ্চালকালয় পশ্চিমবঙ্গের বিভিন্ন বিদ্যালয়ে প্রদান করা ভুয়া বিএড আৰু ডিএলএড ডিগ্রি পরীক্ষার বাবে নির্দেশ প্রদান করেছিল আৰু এই নির্দেশনা অনুসরিয়ে 6 আগস্টের ভিতর শিক্ষকর বিএড আৰু ডিএলএড ডিগ্রির সবিশেষ বিদ্যালয়ের মুরব্বীয়ে জিলার বিদ্যালয় সমূহের পরিদর্শকর ওসর দাখিল করব লাগিব আৰু এই বিএড ডিগ্রির মূল প্রমাণপত্র আৰু নম্বর তালিকা সমূহ বিভাগীয়ভাবে তন্নতন্নক পরীক্ষা করব রাজ্যের শিক্ষা বিভাগে ইতিমধ্যে পরীক্ষা করেছে রাজ্যের শিক্ষা বিভাগে আৰু তাৰ পিছতে যিসকল ডিগ্ৰী ভুৱা বুলি প্ৰমাণিত হয় তেওঁলোকৰ বিৰুদ্ধে গ্ৰহণ কৰিব কঠোৰ ব্যৱস্থা পশ্চিমবংগকে ধৰি বহিৰাজ্যৰ পৰা একাংশই ধনৰ বিনিময়ত অতি বি এড আৰু ডি এল এড ডিগ্ৰী গ্ৰহণ কৰি শিক্ষক হিচাপে নিযুক্তি লাভৰ অভিযোগ দীৰ্ঘদিন ধৰি উত্থাপন হৈ আছিলে অর্থাৎ বহিরাগত প্রতিষ্ঠানের পৰা যিসকলে ভুয়া ডিগ্রী উলিয়াইছিলে ডিগ্রী সার্টিফিকেট লগতে বিএড আৰু ডিএলএডৰ ভুয়া সার্টিফিকেট উলিয়াইছিলে আৰু শিক্ষকতা কৰি আছিলে অসমত চৰকাৰী শিক্ষকতা কৰি আছিলে অসমত সেইসকল চৰকাৰী শিক্ষকৰ এতিয়া চাকৰি যাব তন্নতন্নকৈ নিৰীক্ষণ কৰিব শিক্ষা বিভাগে জিলাই জিলাই এতিয়া প্ৰতিখন চৰকাৰী বিদ্যালয়ত তন্নতন্নকৈ নিৰীক্ষণ কৰা হ'ব সেই চাৰ্টিফিকেটসমূহ যদি সেই চাৰ্টিফিকেটসমূহ ভুৱা বুলি প্ৰমাণিত হয় তেনেহ'লে লগে লগে সেই শিক্ষকজনৰ চাকৰি যোৱাৰ লগতে তেওঁলোকে জেল যাত্ৰাও কৰিব লাগিব প্ৰয়োজনীয় সময়ত জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে আজিৰে পৰা ভুৱা ডিগ্ৰীধাৰী শিক্ষকৰ বিৰুদ্ধে আৰম্ভ হ'ব অভিযান এই অভিযানত যিসকল শিক্ষকৰ ডিগ্ৰী ভুৱা বুলি প্ৰমাণিত হয় তেওঁলোকে চাকৰি হেৰুওৱাৰ উপৰিও জেল যাত্ৰাও কৰিব লাগিব আৰু ইতিমধ্যে শিক্ষা বিভাগে ডিগ্ৰীৰ প্ৰমাণ পত্ৰ পুনৰীক্ষণ কৰি নিজাববীয়াকৈ প্ৰস্তুত কৰিছে তালিকা আৰু আজিৰে পৰা প্ৰতিখন জিলাই জিলাই প্ৰতিখন চৰকাৰী বিদ্যালয়ত শিক্ষা বিভাগে অভিযান চলাব এতিয়া একচন মুডত আছে শিক্ষা বিভাগ শিক্ষা বিভাগে অভিযান চলাব আৰু যদিহে সেই বিদ্যালয়খনৰ শিক্ষকসকলৰ সেই চাৰ্টিফিকেট ভুৱা হয় তেনেহ'লে লগে লগে একচন লোৱা হ'ব তেওঁলোকৰ বিৰুদ্ধে আৰু লগে লগে তেওঁলোকৰ চৰকাৰী চাকৰিটো তেওঁলোকে হেৰুৱাব আৰু জেল যাত্ৰাও হ'ব পাৰে সেইজন শিক্ষকৰ কিয়নো বহু বহিৰাগত প্ৰতিষ্ঠানৰ পৰা অসমৰ বহু শিক্ষকে ভুৱা চাৰ্টিফিকেট উলিওৱাৰ প্ৰমাণ আছে
ডিগ্রী তথা বিএল বিএড আর ডিএলএডর ভুয়া সার্টিফিকেট উলিয়ায় শিক্ষকতা করে আছে বহু শিক্ষকে। সেই শিক্ষক সকল এটা সাবধান হোক, আপনার চাকরি যাব পারে যিকোনো সময়তে। জানাই আছো দ্য স্পটনের দর্শক সকলক।